টোটেল 23 নম্বৰ অফ ফাজ রিমুভ কৰা হ'ব যিবিলাক মানে ইলিগেলি ইয়াতে এষ্টাবলিছ হৈ আছিলে আৰু আগতে আছিলে আমি যেতিয়া এছেচমেণ্ট কৰিছিলোঁ তেতিয়া 53 আছিলে 30 নম্বৰ অফ ফাজ অলৰেডি রিমুভ কৰিলে তো টোটেল আজি আমি 23 কৰিম আৰু এৰাউণ্ড এৰিয়া হ'ব 5 হেক্টৰ হ'ব ইয়াৰ পিছত আৰু বেলেগ ৰিজাৰ্ভ ফৰেষ্টত কণ্টিনিউৱাছলি আমি কৰাৰ কাৰণে চিন্তা চৰ্চা কৰি আছোঁ অচিৰে আৰম্ভ হ'ব ৰিজাৰ্ভ ফৰেষ্ট বিল টোটেল 5 হেক্টৰ এৰিয়া আজি এছেচমেণ্ট কৰা হৈছে ইমানখিনি ৰিমুভ কৰা হ'ব যিখিনি এনক্ৰোচ হৈ আছিলে যে এতিয়ালৈ শান্তিপূৰ্ণ হৈ আছে কোনো প্ৰব্লেম হোৱা নাই আৰু অলৰেডি আমি তেখেতসকলক নটিচ জাৰি কৰিছিলোঁ আৰু কিছুমান ঘৰ মানুহ অলৰেডি ৰিমুভ কৰিছে ইয়াৰ পৰা উঠি গৈছে যিখিনি যোৱা নাই নাযাওঁ বুলি তেনেকুৱা মনোভাৱ এটা লৈ আছিলে তেওঁলোকক আজি উচ্ছেদ কৰা হৈছে প্ৰশাসনৰ জৰিয়তে ডিষ্ট্ৰিক্ট প্ৰশাসনৰ জৰিয়তে আৰু আমাক চিভিল ডিচি ছাৰ আৰু এছ পি ছাৰে যথেষ্ট সহযোগ কৰিছে আমাৰ লগত এভিকশ্যন আমি অলৰেডি এছেচমেণ্ট কৰিছোঁ কিমানখিনি এনক্ৰোচাৰ্ছ আছে আমাৰ ৰিজাৰ্ভ ফৰেষ্টত কণ্টিনিউৱাছ হ'ব এই প্ৰচেছটো যেতিয়ালৈকে এই এভিকশ্যন এই এনক্ৰোচবিলাক ফ্ৰী নহয় ৰিজাৰ্ভ ফৰেষ্টবিলাক ফ্ৰম এনক্ৰোচমেণ্ট টু কণ্টিনিউ